গুড মৰ্ণিং গাইজ, আজি আকৌ নেক্সট দিনৰ ভিডিঅ'টোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এতিয়া আমি আছোঁ তিনিচুকীয়াত। কালি আপোনালোকে দেখিছিলেই, বৰীৰ বাৰ্থডে আছিলে, তিনিচুকীয়াতে পাতিলোঁ। এতিয়া আমি যাম টিলিঙা মন্দিৰ, তেন্তে ব'লক একেলগে যাওঁ। গুড মৰ্ণিং গাইজ, আজি হৈছে আমাৰ লাষ্টৰ দিন, পাঁচ নম্বৰ দিন। আমি এতিয়া আছোঁ তিনিচুকীয়াত, তিনিচুকীয়া ৰুমৰ পৰা আমি ওলাইছোঁ। এতিয়া আজি যাম টিলিঙা মন্দিৰ, তিনিচুকীয়া টিলিঙা মন্দিৰ যাম, তাৰপৰা যাম লিডুলৈ। তাৰপিছত আজি আমাৰ যাত্ৰা শেষ হ'ব। পাঁচদিনীয়া দীঘলীয়া যাত্ৰা আমাৰ 20 তাৰিখৰ পৰা আৰম্ভ হৈছিল, আজি হৈছে 25-26 তাৰিখ, আৰু আজি আমি উভতি যামগৈ। টিলিঙা মন্দিৰ আৰু ইয়াৰ গাড়ী ভিৰ দেখিছে, যিহেতু আজি সোমবাৰ, একদম বহুত ভিৰ লাগি আছে। ব'লক তেতিয়াহ'লে মন্দিৰৰ ভিতৰলৈ সোমাই যাওঁ আৰু আপোনালোককো দেখাই থাকিম। আহি আছোঁ ক'লে টিলিঙা মন্দিৰ। এতিয়া এইটো টিলিঙা মন্দিৰ বুলি কয়, কিন্তু শিৱ মন্দিৰ, শিৱক মষ্ট ইম্পৰ্টেণ্ট। আমি ইয়াত বন্তি জ্বলাবৰ কাৰণে, মানে পূজা কৰিবৰ কাৰণে লাইনৰে ৰখি আছোঁ। আজি যিহেতু সোমবাৰ, বহুত মানুহ আছে, পূৰা লাইন হৈ আছে। আমি ইয়াৰ লাইনতে ৰখি আছোঁ। প্ৰথমতে ইয়াতে বন্তিখিনি জ্বলাম, তাৰপিছত পূজা কৰিম। আৰু টিলিঙা মন্দিৰৰ এটা মহত্ব আছে, ইয়াত বোলে টিলিঙা বান্ধি পেলাই যদি মানুহে যি মনৰ ইচ্ছা যি মনৰ ইচ্ছাত মানে টিলিঙা বান্ধে, সেই মনৰ ইচ্ছা পূৰণ হয়। আৰু যেতিয়া মনৰ ইচ্ছা পূৰণ হয়, তেতিয়া আহি বোলে টিলিঙাটো খুলি থৈ যাবহি লাগে। আৰু
আৰু যেনেকৈ টিলিঙা বান্ধিলে মনৰ ইচ্ছা পূৰণ হয় তেনেকৈ বোলে এটা সূতাও বান্ধিব পাৰি। আগতে গছ এজোপাত বান্ধা হয় সূতা, কিন্তু এতিয়া এনেকৈ সূতা দি দিছে, সূতাবিলাকত বান্ধিব পাৰি। তেনেকৈ সূতাও যেতিয়া মনৰ ইচ্ছা পূৰণ হয় তেতিয়া সি খুলি থৈ যাবহি লাগে। মনত কিবা এটা ইচ্ছা লৈ তেনেকৈ সূতা তিনিপাক ঘূৰি পেলাই বান্ধিব লাগে, আৰু যেতিয়া মনৰ ইচ্ছা পূৰণ হয় তেতিয়া আহি সূতাডাল, যিকোনো এডাল সূতা মানে, কাৰণ নিজে কোনডাল বান্ধিছে সেইডালটো গম পোৱা নাযায়, যিকোনো এডাল সূতা আহি পেলাই খুলি থৈ যাবহি লাগে। গাড়ীৰ ভিতৰত খাবলৈ লৈছোঁ খৰা চাউল, বুট, মগু। বাহিৰা বস্তুবিলাক খোৱাতকৈ এনেকৈ খালে হেল্ডিও হৈ থাকে, পেটটোও হৈ থাকে। চ' আমি এনেকৈ খাবলৈ লৈছোঁ আজি বাহিৰত, মানে আমাৰ ব্ৰেকফাষ্টটো বাহিৰত কৰা নাই যিহেতু দেৰি হৈ গ'ল, আমি এনেকৈ গাড়ীৰ ভিতৰতে চবেই বহি খাবলৈ লৈছোঁ। এয়া চাও আছে আৰু ভজা চাউল, বুট, মাহ। আহি আহি এতিয়া প্ৰায় ডিগবৈ পামহি, এতিয়া ডিগবৈ পোৱাহি নাই বাৰু। এয়া ৰাস্তাতে চব ৰখিছোঁ, আজি বতৰটো ভাল নহয়, কিনকিনীয়া বৰষুণ। ইফালে এয়া আমাৰ ওচৰতে এখন বজাৰ এখনো বহি আছে। আমি টিলিঙা মন্দিৰৰ পৰা ওলাই আহি আছোঁ লিডুলৈ, লিডু ভান্তি বাবা মন্দিৰলৈ আহি আছোঁ ব'লক, তাতে গৈ তেতিয়াহ'লে একেলগে লগ পাম। আৰু এইফালে দেখিছে আমাৰ এয়া পোৱালিখন ধুনীয়াকৈ শুই গ'ল, ধুনীয়াকৈ বিছনা কৰি দিয়া হৈছে, তাতে দুইটা ধুনীয়াকৈ শুই আছে। যিহেতু আজি বতৰটো ঠাণ্ডা, একদম ধুনীয়াকৈ কাপোৰ কানি লৈ বাচ্ছাহঁত শুই দিছে। পাই পালোহি ভান্তি বাবা মন্দিৰ, আৰু এইভাগে হৈছে সেই মন্দিৰ ভাগ। আৰু এইটোৱে হৈছে লিডুত থকা ভান্তি বাবা মন্দিৰ, আৰু এই ঘৰটোতে থাকে ভান্তি বাবা। আমি এতিয়া আহিছোঁ বাবাৰ ওচৰত সেৱা কৰিম, সেৱা কৰি পেলাই চাওঁ কি কৰোঁ। আৰু বাবাৰ ওচৰলৈ আহিলে এনেকৈ মম লৈ আহিব লাগে, বাহিৰতে মম জ্বলোৱা জেগা আছে, ইয়াতে ধুনীয়াকৈ মম চম জ্বলাই সেৱা কৰি বাবাৰ ওচৰলৈ যাম। আৰু লগতে বাবাৰ ওচৰলৈ আহিলে এনেকৈ এটা পাৰফিউম লৈ আহিব লাগে, কিহৰ কাৰণে আনিব লাগে সেইটো ক'ম বাৰু। এয়া বাবা আহিছে, বাবাই আমাক ধুনীয়াকৈ বহিবলৈ দিছে, আৰু এইফালে এয়া বাবাৰ ওচৰলৈ যোনজন আহিছে সেয়া ধুনীয়াকৈ ফটো বনাই থোৱা আছে। এয়া জুবিন গাৰ্গ আহিছে, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আহিছে, তেনেকৈ বহুতো মানুহ আহিছে, যোনজন আহিছে সবৰে ধুনীয়াকৈ ফটো বনাই থৈ দিছে। আৰু এয়া এইফালে প্ৰসাদ থৈ দিয়া আছে, এইফালে বাবা বহে। আৰু যিজন ভান্তি বাবা আছিল তেখেত ঢুকালে, তেখেতৰ পিতেকে মানে তেখেতৰ পুত্ৰ এতিয়া বাবাৰ কামখিনি কৰি থাকে। বাবাৰ ওচৰলৈ আহিলে মানুহে কোৱা শুনো বাবাই এটা পাথৰ দিয়ে, সেইটো দি মনোকামনা সিদ্ধি হয়, তাকে সেইকাৰণে আমিও আহিছোঁ বাবাৰ ওচৰত। এয়া বাবাই এনেকৈ পাথৰবিলাক ধূপৰ পেকেটৰ ভিতৰত ধুনীয়াকৈ বান্ধি দিয়ে।
পাথৰবিলাকৰ আমি পাথৰবিলাকৰ মূল্য 100 টকা আৰু এটা আছে 1000 টকা। আমিও লৈছোঁ সেই পাথৰ আৰু সেয়া পাথৰ বনাই ৰূপত পাথৰ আঙুঠি বনাই পেলাই পিন্ধিব লাগে। পিন্ধিলে হেনো মনৰ মানে যি মানে যিটো কামৰ কাৰণে লোৱা হয় সেই কামটো সিদ্ধ হয় বুলি কোৱা হয়। আৰু এটা পাৰফিউমৰ বটল যে আনিছোঁ বুলি কৈছিলোঁ, সেইটো পাৰফিউমৰ বটলো বাবাই পূজা কৰি দিয়ে। কোৱা হয় যেতিয়া মানে শুভ কামত ওলাই যোৱা হয় তেতিয়া সেই আঙুঠিটোত বাবাই দিয়া পাৰফিউমটো স্প্ৰে কৰি যাব লাগে, তেতিয়া যিটো কামৰ কাৰণে যোৱা হয় সেই কামটো সফল হয় বুলি কোৱা হয়। শুনামতে সেইখিনিয়ে হয় আৰু, নাজানো কিমানখিনি সত্য কিমানখিনি কি, তথাপিতো বিশ্বাস কৰি আহিছোঁ আৰু বাবাৰ ওচৰলৈ আমিও। আমি বাবাৰ ওচৰত সেৱা কৰি ওলাই আহিলোঁ আৰু এয়া দেখিছে, এয়া কিমান কুকুৰ আছে, সব বগা বগা কুকুৰ বাবাৰ ঘৰত একদম এনেকৈ কুকুৰে ভৰি আছে, কিন্তু কাকো একো ক্ষতি নকৰে, একদম মানে বাবা ওপৰত থাকে আৰু তলৰ ঘৰটো গোটেই কুকুৰে ভৰি আছে। এয়া দেখিছে কাকো একো ক্ষতি নকৰে, কিন্তু মানে ভয় নালাগে আৰু যাবলৈ। পাই গ'লোঁ সেই ভান্তি বাবা মন্দিৰ, মই বাবাৰ ওচৰত সেৱা চেৱা কৰি আহিলোঁ ধুনীয়াকৈ। আৰু বাবা ইয়াতে ধুনীয়াকৈ মানে গেষ্ট হাউচ বনাই থোৱা আছে, ইয়াতে থকা খোৱা সুবিধা আছে, আপোনালোক যোন আহে এতিয়া বাবা তাতে থাকিব পাৰিব ধুনীয়াকৈ, সুবিধা একদম কটেজ টাইপ মানে বনাই থোৱা আছে। এয়া দেখিছে এইফালে মোৰ এইফালে ইয়াত ধুনীয়াকৈ এনেকৈ ৰুম বনাই বনাই থোৱা আছে, ইয়াতে থাকোঁ বুলি ক'লে থাকিব পাৰিব। আৰু আমি আছোঁ এইটোত আছোঁ আমি, ইয়াতে ধুনীয়াকৈ থকা খোৱা সুবিধা আছে বনাই কৰি খোৱা। আমি যিহেতু বনোৱা কৰা বস্তু আমাৰ লৈ অহা হৈছে, আমি এতিয়া ইয়াতে বনাই কৰি খাম। আমাৰ মানে মাহঁত যিহেতু অলপ মানে ভকতীয়াল মানুহ, সিহঁতে হোটেলৰ চোটেলে নাখায়, চ' প্ৰব্লেম হয় আমাৰ হোটেলৰ চোটেলে খাবলৈ। আমি খাই দিব পাৰোঁ, মাহঁতে নাখায় যে, সেইকাৰণে আমাৰ বনোৱা কৰা সামগ্ৰী গোটেইখিনি লৈ অহা আছে আৰু ইয়াতে সুবিধা পাইছোঁ যেতিয়া, আমি ইয়াতে বনাই কৰি খাই যাম বুলি ভাবিছোঁ। আৰু ভিতৰৰখিনি বহুত ধুনীয়া, মানে ভিতৰৰ ৰুমবিলাক বহুত কমফৰ্টেবল ধুনীয়াকৈ বনাই থোৱা আছে, কোনোবা আহোঁ বুলি ক'লে আহিব পাৰিব, ইয়াত থাকিব পাৰিব আৰামত, বাবাৰ ওচৰত ধুনীয়াকৈ সেৱা চেৱা কৰি ইয়াত ৰাতি থাকি গুচি যাব পাৰিব। আৰু কোনো পে' কৰিব নালাগে, কোনো পইচা দিব নালাগে, ফ্ৰী হয়। আপোনালোকে যদি কোনোবা আহোঁ বুলি ভাবি আছে তেতিয়াহ'লে আহিব পাৰিব ধুনীয়া, মই আপোনালোকক ভিতৰখিনি দেখাই আছোঁ ৰ'ব। এয়া ভিতৰত দেখিছে একদম ধুনীয়াকৈ টাইলছ চাইলছ লগোৱা, একদম মানে ধুনীয়াকৈ বনাই থোৱা আছে। আৰু এফালে চোফাৰ আছে, বিছনা আছে, ধুনীয়াকৈ দুখন দুখন বিছনা আছে, আৰু এখন ড্ৰয়িং ৰুমতো এখন বিছনা আছে। এইফালে বাথৰুম দেখিছে, একদম ধুনীয়াকৈ বাথৰুমো বনাই থোৱা আছে, কোনো অসুবিধা নাই। আৰু আৰু সেইটো এই ব্লু কালাৰটো হৈছে, সেইটোতে এতিয়া আমি আছোঁ, এতিয়া ভাত পানী খাই বনাই কৰি খাই যাম। আৰু এইফালে ইয়াত সেইটো ঘৰত বনাই কৰি আছে, বনোৱা কৰা সুবিধা সেইটো ঘৰত দিয়া হৈছে। এইফালে আৰু বহুতো মন্দিৰ আছে, তাকে আমি যাওঁ অকণ চাওঁগৈ, আপোনালোককো দেখাওঁ। আৰুতো কেতিয়া আহিব পাৰোঁ ঠিক নাই, সুবিধা নাই, চ' এনেকৈ যাওঁ অকণ চাওঁ। বতৰটো ভাল নহয়, ইয়াত দেখিছে বৰষুণ পৰি আছে পূৰা। মনেষ্ট্ৰী আছে কিন্তু গেট মই বন্ধ কৰি থৈছে, সেইকাৰণে আমি যাব পৰা নাই। এয়া এফালে আছে মনেষ্ট্ৰী, পৰিৱেশটো সঁচাই বৰ ধুনীয়া, এটা মানে শান্ত পৰিৱেশ একদম, কোনো হাই হুলস্থুল একো নাই। যিহেতু কিনকিনীয়া বৰষুণ পৰি আছিল সেইকাৰণে আমি বাহিৰলৈ ওলাই আহিব নোৱাৰিলোঁ, আমি আহি পাওঁতে 3টামান বাজিলে, বৰষুণ পৰাৰ কাৰণে আমি বাহিৰলৈ আহিব নোৱাৰিলোঁ। এতিয়া বৰষুণটো অকণ এৰিছে, তাকে চাবলৈ ওলাই আহিছোঁ, কিন্তু সন্ধিয়া হ'ল যিহেতু আন্ধাৰ হৈ গ'ল, সেইকাৰণে ইমান ভালকৈ ধৰিব পৰা নাই, তথাপিতো ভাবিছোঁ তাকে অকণ অকণ চাই যাওঁ ধুনীয়াকৈ। আকৌতো নহা কেতিয়া হ'ব কোনো ঠিক নাই, সেইকাৰণে আৰু বাকীখিনি তলা মাৰি বন্ধ কৰি থৈছে, যিকণ পাইছোঁ তাকে চাইছোঁ আৰু আপোনালোককো দেখাইছোঁ। আমাৰ এতিয়া খোৱা বোৱা হৈ গ'ল, আমি এতিয়া ঘৰলৈ যাবলৈ ওলাইছোঁ, আজি আমাৰ শেষৰ দিন। ইয়াতে ধুনীয়াকৈ আহিলোঁ, খালোঁ, ভাল লাগিল, বাবাকো লগ পালোঁ, সঁচাই ভাল লাগিল। এতিয়া আমি যাওঁ আৰু ঘৰলৈ।
ত্ৰিপুৰা চিগে কেনেকুৱা পেঞ্চিল লাল নিচিনা আমি আহিলোঁ বাবা মন্দিৰৰ পৰা ওলাই এতিয়া আমি যাম যোৰহাট যোৰহাটত আছে ৰক্তিমহঁতৰ পুৰণা ঘৰ তাহাঁতৰ পেহী এখনত আছে আৰু ৰক্তিমহঁতৰ ঘৰো আছে সেইকাৰণে তাতে সোমাম সোমাই পেলাই জানো কেইটা বজাকৈ ঠিক নাই তাপাওঁতে পাওঁতে এতিয়াতো ওলাওঁতে 6:30 বাজিলেই তাতে সোমাম সোমাই পেলাই ভাত পানী খাম খাই কৰি লৈ ঘৰলৈ যামগৈ আৰু কালি আছিল কালী পূজা আজি দেৱালী সেইকাৰণে দেখিছে একদম গোটেই দোকানবিলাক লাইটে জাক জমক হৈ আছে দেখিবলৈ ভাল লাগিছে আৰু আজি দেৱালী কাৰণে বতৰটো ভাল নহ'ল একদম গোটেই দিনটো কিনকিনীয়া বৰষুণ পৰি আছে সেইফালে আমাৰ ফালে কি হৈছে নাজানো কিন্তু এইফালে তিনিচুকীয়া আৰু ইটো ছাইডে মানে আজি গোটেই দিনটো বৰষুণ মানে কিনকিন কিনকিনকৈ বৰষুণ পৰিয়ে আছে আমি যোৰহাটত ভাত পানী খাই কৰি ওলালোঁ যিহেতু খুব ভাগৰ লাগিল তাত ৰেকৰ্ড কৰা নহ'ল এতিয়া আমি আহি পালোঁহি জখলা বন্ধা আৰু বতৰটো দেখিছেনে এনেকুৱা বতাহ ধুমুহা কালি ৰাতি মানে গোটেই ৰাতি এনেকুৱা বতাহ ধুমুহা আৰু এইফালে দেখিছে বতৰ গোটেই আন্ধাৰ হৈ ক'লা হৈ আছে আমি এতিয়া জখলা বন্ধাতে ৰখিছোঁ চাহ তাহ একাপ খাই লওঁ যিহেতু চবৰে টোপনি মানে টোপনি টোপনি লাগি আছে আৰু গাড়ী চলা মানুহকেইজনো কষ্ট হৈছে সেইকাৰণে এতিয়া ৰখিছোঁ ইয়াতে চাহ একাপ খাবলৈ চাহ তাহ একাপ খাই লওঁ আৰু বতৰ দেখিছে গোটেই মানে একেবাৰে মানে চব উৰাইনেও গৈছে মানে ইমানেই বতাহ মাৰিছে গোটেই আন্ধাৰ হৈ গৈছে আৰু ৰাস্তাত দেখিছোঁ য'তে ত'তে গছবিলাকো ভাঙি ছিঙি পৰি আছে ৰাতি যিহেতু বহুত বেছি বতাহ ধুমুহা আহিছে আপোনালোকৰ ফালেও আহিছিল নে বতাহ ধুমুহা জনাবচোন মোক এতিয়া সময় ৰাতিপুৱা 4:30 বাজিছে চাগে আমাৰ ঋষিহঁতো শুই কৰি লৈ উঠিলে তেনেহ'লে ভাবিছোঁ আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ আৰু বেছি দীঘলীয়া কৰি নাথাকোঁ যিহেতু চবৰে ভাগৰ লাগিছে আৰু ভিডিঅ' কৰি থাকিব মন যোৱা নাই ঘৰত গৈ আকৌ ভিডিঅ' কণ্টিনিউ কৰিবলৈ একেবাৰে মন যোৱা নাই সেইকাৰণে ভাবিছোঁ আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰি দিওঁ তেনেহ'লে আমি এইকেইদিন ঘূৰি ফুৰা ভিডিঅ'বিলাক চাই আপোনালোকে কেনে পালে প্লিজ মোক জনাব আৰু যদি ভিডিঅ'খিনি চাই ভাল লাগিছে তেনেহ'লে প্লিজ লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আশা কৰিছোঁ তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তেনেহ'লে আজি এই ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ মানে আমাৰ এই 5-দিনীয়া যাত্ৰাৰ ভিডিঅ' ইমানতে সামৰণি মাৰোঁ আশা কৰিছোঁ আপোনালোক সকলোৱে ভাল পাব বাই বাই।